সহযোগ করেছে বাজাজ অটো দ্য ওয়ার্ল্ডস ফেভারিট ইন্ডিয়ান সুরিয়া কনক্রিটেক সিমেন্ট এন্ড মোর তোর সব কথা জনার দরকার নাই নহয় চিন্তা করার শক্তি নাই পাইছ মজাটো এতিয়া চিন্তা কৰিবলগীয়া কি আছে কচোন পরিস্থিতি কেনেকুৱা আছিল তো নিজেই জানো দেখো সেইবুলি যি মন যায় তাকে ভাবি লবি না তহতে তাইৰ লগত যেনেকুৱাহে কৰিলি মোৰ মতে তহতক ঘূৰিও চাব নালাগে এতিয়া কটা ঘাঁহত চেঙা তেল মাৰি থাকিব নালাগে গাত লগাকে নকলে তহঁতে এনেকুৱা ভুল কৰিয়ে থাকিবি যে তয়ো কিন্তু বুক বেয়া পাইছিলি সেই কথাটো পাহৰি নাযাবি পাইছিলো কিন্তু মইতো শত্ৰু জ্ঞান কৰা নাছিলো শত্ৰু জ্ঞানটো আমিও কৰা নাই এই কথা নকবি ৰডালিক তাইৰ বুকুৰ পৰা কাঢ়ি অনা সময়খিনি ভাবি চাবি এই কথাবোৰ ভাবিয়েতো মোৰ আৰু বেছিকে লাজ লাগিছে লাজ কৰি এতিয়া আঁতৰতে ঘূৰি থাকিব নালাগে তাই কথা ধৰি থকা মানুহ নহয় যা আৰু মনৰ পৰা বেয়া ভাববোৰ যেতিয়া আঁতৰিয়েই গৈছে যাচোন যা আগৰ দৰে মাত বোল কৰ সকলো ঠিক হৈ যাব যা আচৰিত ন কি কৈছা কথাবোৰৰ কথা কৈছো কি কথা বুজি নোপোৱা কথা ন জানো কি কৈছে মই একো বুজি পোৱা নাই বৌৰ কথা কৈছো বৌৰ কি হ'ল এনেকৈ ঘপককৈ আহি ওলালিছে কিয় তুমি তাৰমানে বৌ অহাৰ কাৰণে বেয়া পাইছা আৰে বৌ অহাৰ কাৰণে মই কিয় বেয়া পাম অঁ সেইটোও হয় তুমিনো আকৌ বৌ অহাৰ কাৰণে কিয় বেয়া পাবা ইনচাল্ট কৰিছা নেকি আৰে নাই কৰা মই দেখোন তোমাৰ কথাত সমৰ্থনে কৰিছো তেওঁ আহি ঘপককৈ ওলালেহি তাকো দাদাৰ লগত তাৰপিছতো তোমালোক আচৰিত হোৱা নাই বুলি ক'ব পাৰিবা নেকি অলপ অলপ হৈছো কাৰণ তেওঁ অহা কথাটো জনা নাছিলোতো তোমালোক যেনেকৈ আচৰিত হৈছা ময়ো তেনেকৈ আচৰিত হৈ সেই কথাটো কৈছো মানুহে কি ভাবি কি কৰি থাকে একোৱেই ধৰিব নোৱাৰি দেই মোৰ মুঠতে এটাই কথা চিজিল হৈছেই যেতিয়া বাকীবিলাকো চিজিল হৈ আহিলেই হ'ল মইতো মোৰ ফালৰ পৰা পুৰা চিজিল হৈ আছো আৰু এতিয়া বাকীবোৰ মানুহে খেলি মেলি নকৰিলেই হ'ল আৰু বাকীবোৰ মানুহ মানে তুমিও বৰ মানে মানে কৰি থাকাহে মোৰ কথাবিলাক বুজি নোপোৱা নে বুজি নোপোৱাৰ বেলেগ মিনিং উলিয়াই থাকা তুমি জানো কথাবিলাক পোনে পোনে কোৱা কি কৈছে চা মই যে চিধা চিধি কথা কওঁ গোটেই জগতে জানে তুমিহে মোৰ কথাবিলাক বেকা কৈ নিয়া হ'ব দিয়া কিবা এটা কৈ দিলোঁ তাৰ কাৰণে ইমানকৈ চিঞৰিব নালাগে মোক দে না আরে আমনি কৰি নাথাকিবা বুলি কৈছো নহয় যোৱা ইয়াৰ পৰা দাদাৰ আচলতে তোমাৰ ওপৰত খং উঠা নাই নহয় মোৰ ওপৰত খং উঠিহে গালি পাৰিছে আমি ইয়াৰ পৰা যাওঁগে বলা বলা ঈশ্বৰে যে আমাৰ মুখলৈ চকু মেলি চালে ঘৰৰ মানুহ ঘৰলৈ উভতি ইয়াতকৈ আৰু সুখ লাগিছেনে আজি এটা কাম কৰিম বুজি কি
মুরগি আনিম নে ছাগলী মাংস আনিম, ভালকৈ এসাঁজ খাম। তোৰ এই স্বভাৱটো নগল দেই, কিবা এটা ভাল হলে কেৱল খাওঁ আৰু খাওঁ। মই ফূৰ্তি তেনেকৈয়ে কৰোঁ। এইহেঁতক কোনোবা এটাক মাত দেচোন, বজাৰখন কৰি আহক, পইচা মই। ৰচোন, বজাৰলৈ যাব সময় হোৱা নাই। নাই নাই দেই, শেহতীয়া বজাৰৰ বস্তু মোক নালাগে। সিহঁতে এতিয়া যাবলৈ টান পাইছে যেতিয়া ময়ে যাওঁ। ৰবি, মই কৈছোহে, সিহঁতেতো নাযাওঁ বুলি কোৱা নাই। আগতে সিহঁতক কওক, তাৰপিছত সিহঁতে যায় নে তয়ে যাওঁ গৈ থাকিবি আৰু। ভাত মাছ অকণ আনিব লাগিব, বুইছ? মাছ নহ'লে তোৰ আৰু ভাত খোৱা হ'বনে? মাংস যিমানে নাখাওঁ কিয়, মাছ অকণ মুখত দিবলৈ নাপালে খোৱা যেনে নাৰাখিও। আজি মাছ মাংস কণী চব খাম। আমাৰ এই যোৱাৰ লগে লগে তাই বাৰু কিয় ঘূৰি আহিল? এইৰ ইম্পৰ্টেঞ্চ ঘৰখনত বেছি হৈ যাব বুলিয়ে চাগে। আৰু সেইটোৱেই যদি হয়, তেনেহ'লে দেখোন আমাৰ এইৰ কাৰণে ভয়ৰ কথা হৈছে। কিন্তু এটা কথা ঠিক, বৌৱেকজনীৰ যে মনটো ভাল নহয় সেইটো কথা কিন্তু স্পষ্ট হৈ গ'ল, বুইছ বিবেক? প্ৰদ্যুতৰ বৌৱেকজনী আমাৰ এই ঘৰলৈ অহাৰ লগে লগে মাকৰ ঘৰলৈ গুচি গ'ল। কিয়? কিয় মানে, আমাক ইমান এটা ডাঙৰ বদনাম দি তাই লাজ পালে চাগে, আৰু সেই লাজতে ঘৰ পালেগৈ। মই যিমান দূৰ গম পাইছো, তাই ঘৰলৈ যোৱাৰ কাৰণটো লৈ সিহঁতৰ ঘৰখনত বহুত কিবা কিবি হৈ গ'ল, আৰু শেষত এনেকুৱা হ'লগৈ যে তাই ঘূৰি নহাৰ চান্সটোৱে বেছি আছিল। কিন্তু কিন্তু কি, আমাৰ এই যোৱা দুদিনেই নহ'ল, তাই আকৌ আহি ওলাই দিলেহি নহয়। আহিল ভালহে হৈছে। ভাল কেনেকৈ হ'ল? আৰে, মানুহগৰাকী কাজিয়া পেচাল কৰি গুচি গৈছিল, এতিয়া বুজাবুজি কৰি ঘৰলৈ আহিছে, ভালহে হৈছে। তই কথাবিলাক বৰ পোনে পোনে বুজ, সেইকাৰণে তোৰ লগত কথা পাতিবলৈ দিগদাৰী। তাৰমানে মই যিটো বুজিছোঁ সেইটো নহয় নেকি? নহয়। তেনেহ'লে সেইটোৱেতো ইণ্টাৰেষ্টিং। ইণ্টাৰেষ্টিং? দেউতাও যে অকল মানুহ ধৰে, চাহ খাম বুলি কৈছিলোতো। হয় দাদা, শুন, দেউতাক বোলে শেহতীয়া বজাৰৰ বস্তু নালাগে, সেইকাৰণে আগতীয়াকৈ লৰালৈকে ওলাই। দেউতাই মানে তেওঁৰ সেই বজাৰখন দেওবৰীয়া বজাৰ বুলি ভাবি আছে। ন বজাৰ আগত যদি বজাৰ নকৰ, এক বজাত বজাৰ শেষ হয় চাগে, সেইকাৰণে সোনকালে নগলে বজাৰ বস্তু শেষ হ'ব বুলি ইমান খৰধৰ লগাইছে চাগে। এইটো বেয়াটো তুমি চাহ নোখোৱা নেকি? খাম, আহি আছো। কিয় এনেকুৱা কৰো বাৰু ৰদালি? আপোনাক ইয়াতো আনি দিব পাৰিলোহেঁতেন, কিন্তু দিয়া নাই। সদায়তো আপোনালোকে একেলগেই চাহ খায়,
আৰু আজি যে আপুনি তালৈ যোৱা নাই সকলোৱে কিন্তু কথাটো লক্ষ্য কৰি আছে। আজিৰ কথাবোৰ আনদিনাৰ দৰে একেই হৈ জানো। সিহঁতে সিহঁতৰ ডাঙৰ ককায়েকক বিচাৰি আছে। তুমি কোৱাচোন, মই বাৰু সিহঁতৰ সেই ডাঙৰ ককায়েকটো হয়নে? আজিতো মই মোৰ নিজৰ ওচৰতে এটা অচিনাকি মানুহ। শুনকচোন, কথাটোত ময়ে ইমান ভাঙি পৰা নে আপুনি কিয় ইমান ভাঙি পৰিছে? মেঘা, তুমি মোক পুতৌ কৰিছা? পুতৌ কৰিছা তুমি মোক? কোৱা, শুনাচোন, কাইলে ডিউটি আছে নাই? মোৰ মৰ্নিং আছে। মোৰো মৰ্নিং আছে। নহয় এনেই আৰু। বাকী চাহ খালা নাই? খালো। ময়ো জাষ্ট খালো। নাই যোৱা। কাইলে যাম হা। কাইলে ডিউটি কেতিয়া আছে? ফোন এটা কৰো নহ'লে ৰবা। ঠিক আছে। মানে সি থাকিলে অলপ আমাৰ ভাল লাগিব ন? ঠিক আছে দিয়া, হ'ব, ৰাখিছো এতিয়া। বাই। ইফালে আহাচোন। কি হ'ল? কথা এটা মন কৰিছা নে নাই? কি কথা? দাদাক মন কৰিছা? আৰে দাদাক কি মন কৰিব লাগে? মানুহটো যে এনেকৈ অফ হৈ আছে, মন কৰিছা নে নাই? বৌ আহিছে, তেওঁ ফূৰ্তিতে থাকিব লাগে। তেওঁ দেখোন এনেকৈ অফে হৈ আছে, কথাটো কি? কিনো কৰি আছা অ? নহয় মানে মই কথাটো ভাবি আছো। কি? দানা অকণমান অফ হৈ আছে হয়। ডাল মে কুচটো কালা হে নহয়নে? কি? কিবা এটাতো নিশ্চয় হৈছে, নহ'লে তেওঁ এনেকে কেতিয়াও নাথাকে দেই। তাকেতো, কি হ'ব পাৰে? সোধা আকৌ তেওঁক, তেতিয়াহে গম পাবা কি হৈছে। তুমি যদি নুসুধা মই গৈ সুধি আহো। তুমি সুধিব নালাগে, মানে ইমান দিন বৌ নাই যে সেইকাৰণে দাদা এতিয়া যাব নোৱাৰিম তেনেকুৱা বিহেভ কৰিছে চাগে। নিজৰ মানুহজনীৰ ওচৰত কি অসুবিধা পাব? মইতো তোমাৰ ওচৰত ইমান দিন নাছিলো, তুমি কিবা অসুবিধা পাইছা নেকি? সেইটো হয়। কিবা এটা বেলেগ কাৰণ আছে, তুমি সুধি আহাগেচোন, সুধিলে নিশ্চয় গম পাবা। যোৱা যোৱা আকৌ। ডাঙৰ বাবা, ইমানকে মাতিছো শুনা নাইনে? কিবা এটা ভাবি আছিলো বেহী। ইমান কব নোৱাৰাকে ভাবে নেকি? কি হৈছে কচোন? মেনেজো যাব। কেনেকে, কিমান ধাৰ আছে জানো তই? চা এইয়া চা, কিমান ধাৰ আছে চা। তুমি ইমান টকা ধাৰ লৈ কিয় লৈছিলা? মই নিজৰ কাৰণে ধাৰ লৈছিলো। কোৱা আকৌ কেনেকে পৰিছিলা? কি এনেকে পৰিছিলো? তই পানী নিজেই পৰিছিলি নে তোক কোনোবাই ঠেলা মাৰি দিছিলে? কেনেকে চাই আছে চাচোন, এইজনী চকুকেইটা ফুটাই দিওঁ নেকি এইজনী। ডাঙৰ বাবা, ঐ ডাঙৰ বাবা, ডাঙৰ বাবা, ইমানকে মাতিছো শুনা নাইনে? কিবা এটা ভাবি আছিলো বেহী। ইমান কব নোৱাৰাকে ভাবে নেকি? কি হৈছে কচোন? নাই, একো হোৱা নাই। কিবা এটা হ'ল। কি হ'ল বাৰু? জন্মৰ পৰা আধা বয়স পালো, এতিয়াহে মানুহবোৰৰ মনবোৰ বুজি নোপোৱা হ'লো।
খনে রুস্ত খনে তুস্ত। মই নিজৰ কাৰণে ধাৰ লৈছিলো। হ'ব দিয়া, তুমি চিন্তা কৰিব নালাগে। আমি মানুহকেইটা ভালে আছো যেতিয়া নিশ্চয় কিবা এটা হ'ব। কি হ'ব? কিমান টকা ধাৰ আছে দেখিছই, কি কৰিবি? কিবা এটা কৰিম আৰু। কি কৰিবি, কি কৰিবি তই? কিবা এটা কাম কৰিব লাগিব। কাম কৰিবি? কি কাম কৰিবি? কিবা এটাতো কাম কৰিবই লাগিব, আৰু বিচাৰিলে এটা কাম নাপামনে? ইমান সোপা টকা ধাৰ মৰাকৈ কাম এটা পোৱাটো ধেমালি বুলি ভাবিছ? প্ৰথমতে নাপাব পাৰোঁ, কিন্তু লাহে ধীৰেতো পাম ন? লাহে লাহে টকা ধাৰ মাৰিবলৈ সিহঁত ৰৈ থাকিব বুলি ভাবিছ? হ'ব, তহঁতে মোক একো সহায় কৰিব নোৱাৰ। মিছা সান্তনা দিবলৈ নাহিবি, তই যা ইয়াৰ পৰা। যা বুলি কৈছো নহয়, মোক কিবা এটা ভাবিবলৈ দে। দাদা, ক'ত যাও? যাওঁ এফালে। যাওঁ মানে ক'ত যাও? যাওঁ আৰু এফালে। যাওঁ, বুজি পাইছো। আরে যাও আৰু, কিয় লাগি থাকো ইমানকে? মিছা মিছে অশান্তি কৰি থাকিবলৈ আহে। ৰদালি, মই তোমাক নেইল পলিচ লগাই দিম, হ'ব? সঁচাকে লগাই দিম দিয়া। মই তোমাক কথা এটা সুধি আছো নহয়, নোকোৱা কিয়? চা, মই তোমাক সুধিছো তুমি পানীত কেনেকে পৰিছিলা, কোৱা আকৌ কেনেকে পৰিছিলা? কি এনেকে পৰিছিলো? তই পানীত নিজেই পৰিছিলি নে তোক কোনোবাই ঠেলা মাৰি দিছিলে? কেনেকে চাই আছে চাচোন, ইজনী চকুকেইটা ফুটাই দিওঁ নেকি ইজনী? মই তোমাক মাৰিম বুলি কোৱা নাই নহয়, তুমি কেনেকৈ পানীত পৰিলা মোৰ সেইটোহে জানিবলৈ মন গৈ আছে। আৰু তোমাক সুধি আছো তুমি ভালকে নোকোৱা কিয়? কোনো দেখোন, তুমি কি কৈ আছা মই একো বুজিয়ে পোৱা নাই। তোমাক পানীত কোনোবাই ঠেলা মাৰি দিছিলে ন? তুমি মিছা কথা কৈছা, তোমাক বৌয়ে ঠেলা মাৰি দিছিলে নেকি পানীলে? এই বোলে আকৌ একো কথাই বুজি নাপায়, বৌয়েকৰ কথা ক'লে দেখোন ঠিকে বুজি পায়। কিবা এটাতো গণ্ডগোল আছে, কি গণ্ডগোল আছে উলিয়াব লাগিব। মেঘালি, সি ক'ত যায়? কোন ডাঙৰ বাবা? মানে তুমি নাজানা নেকি সি ক'ৰবালৈ যাব ওলাইছে? ক'ৰবালৈ যাবলৈ ওলাইছে মানে? তুমি নাজানা? হা, কি হ'ল? ডাঙৰ বাবা বুলি ক'ৰবালৈ যাব ওলাইছে। মই দিল্লীলৈ যাম। দিল্লী? এজন ভাল ডক্টৰৰ কথা পাতিম। কিন্তু মই আজিয়ে যাম। দাদা কলে ওলাই যায়, তাকো ক'ব নিবিচাৰে। কিবা এটা খেলি মেলি হৈ থকা নাইনে বাৰু? কিন্তু খেলি মেলিটো হ'ল কি? মই দিল্লীলৈ যামেই, আৰু তুমিও মোক বাধা নিদিবা। যাবলৈ মই বাধা দিয়া নাই, কিন্তু এনেকে নহয়। তুমি যিয়ে নোকোৱা পেহী, তেওঁলোকৰ মাজত যে কিবা এটা হৈছে মই কিন্তু চিয়'ৰ। আচ্ছা, আমি ইয়াত এনেকৈ কথাবিলাক আলোচনা কৰি থকাতকৈ চিধা চিধি সুধি আহোঁগৈ আকৌ।
যোগ করিলে বাজাজ অটো দ্য ওয়ার্ল্ডস ফেভারিট ইন্ডিয়ান সূর্য কনক্রিটেক সিমেন্ট এন্ড মোর সিমেন্ট এন্ড মোর